নমস্কার মোর অসমবাসী লৈ সকলোলৈ আজি লক্ষী পূজার শুভেচ্ছা জানালো আর সকলকে নমস্কার জানালো ইয়াত মই আছো বিলনপুর খদিয়া আছো শাহুমার ঘর যেহেতু আজি চাকি বন্তি ইয়াত তুলসী তলতে লগোৱা হৈছে আর মায়ে ইয়াত ভঁড়ালত আর ইয়াত চাকি বন্তি আর ঘরের পদূলি মুখত আর ঘর দুয়ার মুখত চাকি বন্তি জ্বলাইছে তাকে মই দেখাবলৈ বিচাৰিছো ভিডিওটো নতুনকৈ চাইছে নিশ্চয় লাইক আর সাবস্ক্রাইব করে যাবলৈ নাপাহৰিব যেহেতু আপোনালোকৰ এটা লাইক আর সাবস্ক্রাইবে আমাক বহুত ভিডিও বনা সহায় করে পূজা কেনেকৈ চাকি বন্তি জ্বলাইছে তাকে মই দেখাব খুজিছো যেহেতু সন্ধিয়া হয়ে গেল এতিয়া এন্ধাৰ এন্ধাৰ হৈছে গতিকে ভিডিওটো ক্লিয়াৰ অহা নাই এয়া আমাৰ শাহুমাই মিলানপুর শদিয়াৰ ভঁৰালত চাকি বাতি জ্বলাইছে ধূপ ধূনা জ্বলাই লক্ষ্মীৰ ওচৰত প্ৰাৰ্থনা কৰিছে আৰু এয়া পদূলিৰ মুখত চাকি জ্বলাইছে আৰু ঘৰৰ ভিতৰতো জ্বলাইছে সকলোতে চাকি বন্তি জ্বলাই ধুনীয়াকৈ এয়া ভালি ঘৰতে এই গছ চাকি জ্বলাই দিছে ধুনীয়াকৈ আৰু ইফালে মোৰ মানুহজনীয়ে পূজা ধুনীয়াকৈ চাকি বন্তি জ্বলাই আৰু মাৰ প্ৰসাদ আগত আগবঢ়াই লক্ষ্মী মাৰ আগত প্ৰাৰ্থনা কৰিছে আপোনালোকে দেখিছে নহয় আৰু মোৰ ল'ৰাটোৱে ধূপ এডাল জ্বলাই পেলাই সেয়া ভগৱানক লক্ষ্মী মাক প্ৰাৰ্থনা কৰিছে দেখিছে নহয় আপোনালোকে আৰু ময়ো অলপ সেৱা জনালোঁ আপোনালোকক দেখাব নোৱাৰিলোঁ গতিকে মই ভিডিঅ' কৰি আছোঁ সেইকাৰণে যিহেতু আজি লক্ষী পূজাৰ কাৰণে এটা মধুৰ মানে মুখ মিঠা কৰিব লাগে আৰু খিচমিচ নাৰিকল বাদাম চেনি গাখীৰ আৰু চাউল দি এটা আয়স অকণমান বনাই আছে আমাৰ পূজাই দেখিছে নহয় মোৰ নাম লক্ষী ইয়াৰ নাম পূজা মানে লক্ষী পূজা আজি লক্ষী পূজা ধুনীয়াকৈ মিলি গৈছে এয়া পূজাই মানুহজনীয়ে এয়া প্ৰসাদত চেনি চেনি খান্দি এয়া প্ৰসাদ ৰেডি কৰি আছে আৰু সকলোৱে এতিয়া প্ৰসাদ বিতৰণ হ'ব চাকি বন্তি লগোৱা হৈ গ'ল আৰু